আৰু ৰাতিপুৱে পুৱাই একেটাই চাইকেল ভালকৈ লাগি গ'লে গোটেই এঞ্চবিলাক ওলাই আছে আমাৰ ঘৰৰ পৰা বোলে লক্ষীহঁতে চাইকেল ভালকৈ আছে এই খেবা চাইকেল পেলাই হেলাই থৈছে আৰু এইফালে এখন গোহালি ঘৰ চব বেয়া হৈ থকা চাইকেলবিলাক হা অঁ লৈ আহিম ৰ টিকিলা হানো ভাল কৰি ন তিনিডাল আছিলে ভাল কৰি ল'ম অঁ পাঁচডাল আছিল ন টিকিলা আৰু এতিয়া জেগাটোলৈ যাম চাইকেল টাইকেল মুচি আছে টিকিলাহঁতে ধুনীয়াকৈ এতিয়া আমাৰ ঘৰৰ পৰা বেছিটো নহয় এটা ইটা ফটা বনাইছে চিলিমটো যে ওখকৈ বনাই চিলিম বুলি কৈছে এইটো কমপ্লিট হৈছে দুখামগৰ ৰং চং দিছে বোলে আমাৰ ঘৰৰ পৰা পিছফালে গ'লে দেখাই পায় লক্ষী মাথাত কি লাগি আছে হ'বা তাৰপিছত এটা সৰু সুৰা মেকাই আছোন হে এতিয়া টিকিলা শিকি আছ নেকি চাই আছো শিকিলে লক্ষী দেৱা আৰু ৰেঞ্চ খাবা ধুনীয়াকৈ সামৰিবি দেই আৰু আপোনালোকে যে দেখিছে এইবিলাক ৰেঞ্চবিলাক এইবিলাক হৈছে আমাৰ দেউতাৰ ৰেঞ্চ আগতে মেচিন ভাল কৈছিলে আৰু আমাৰ খুৰাও ভাল কৈছিলে মেচিন চেচিন সেইকাৰণে মানে আমাৰ ঘৰত ৰেঞ্চ পাতি বহুত আছে অ' লক্ষী চাইকেলকেইখন ভাল কৰা অহাৰ পিছত ৰেঞ্চখিনি ধুনীয়াকৈ সামৰি পেলাই এই মোনাটো ভৰাই দিবি দে নহ'বা গালি শুনিম মই ঘৰত এসোপা সেয়ালৈকে গালি দিব দিয়ে আৰু গাইছ এতিয়া ঘৰৰ পৰা আহিলোঁ এতিয়া পথাৰে পথাৰে মাৰিছোঁ একদম পূৰা মানে ৰাস্তা আছে ৰাস্তাদি নগ'লোঁ ডাইৰেক্ট পথাৰ দি মানে চমু হয় এই তাতে আছে আৰু আমাৰ গেংটো আহি গৈছে বোলে এইয়া টিকিলা পাবা মানে ভীম আগত আমাৰ হনুমান গৈয়ে আছে টেনচন নাই আৰু মোৰ গেংটো চাওক লক্ষী আছে আৰু ইফালে যিমান মাকৰি দেখিছে চব মোৰে বুলি ভাবিছে নেকি এইবিলাক মোৰ আমাৰ মাকৰি নহয় বেলেগক এনেকৈ জমনি এটা কৈছোঁ আৰু এইখিনিহে আমাৰ ধানখিনি চাৰি বিঘা মাটি আছে এইখিনিহঁতত একেলগে আৰু এতিয়া মাকৰি মাজে মাজে গৈ আছোঁ আৰু মাকৰি মাজে মাজে আহি আছোঁ আগত গৈ আছে এইকেইটা মালকেইটা ডেঞ্জাৰ মালকেইটা গৈ আছে টেংগে টেংগে এপিনা মই এতিয়া আপোনালোকক দুখাই আছোঁ টেংগে টিকিলা টেংগে টেংগে আকৌবাৰ কৈ দি এপিনা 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 এবাৰ আকৌবাৰ দুখাই ভালকৈ দুখাই দি বেলেগ মাল দেই চেম তো অন্যায় লাগে কোৱা টিকিলা টেংগে এইটো হ'ল দুই নম্বৰ টেংগে দে গুৰি এটা কৈ দিছোঁ টেংকে টেংকে ৰখি লওক দে এইটো হ'ল মেইন মালটো টেংকেটো একজেক্ট টেংকে কমে লাগে চাওকচোন খালি ই অকণমান বগা একজেক্ট টেংকে নালাগে তাত নালাগে মুঠাম যাব কাই যাবা তন্দ লক্ষীহঁত পথাৰ মাজত যে ভালকে দেই ভালকে অ পৰিবি ডাঙৰ কথা হ'ব নাম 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 গৈছো বা হালি গৈছে নাম লক্ষী নাম নাম মধুৰাম নাই আ কোমলীয়া হৈ আছে কোমলীয়া মধুৰাম কেইটাকো খাবা নে চালা এটা মুখ ইছ টেংগে কৰা মা টেংগে টেংগে কা আমাৰ তাৰপৰা টেংগে কৰি টেংগে কৰি যাবা এইটো আমাৰ দুই নম্বৰ টেংগে খালি বগা অকণমান এইফালে আমাৰ নৱজিত আহিলে নৱজিত টেংগে কেইটা ক'ত শিকিলি তেন্তে মোবাইলত
Wah,